Student, welcome to ND Education. আজি এটা নিউ ভিডিও তোমালোকৰ মাজলৈ লৈ আহিছো আৰু আজিৰ এই ভিডিওটি সেই সকল ষ্টুডেন্টৰ বাবে বহুত ইম্পৰ্টেন্ট যি সকলে ৰিচেকিং অফ আনসাৰ স্ক্ৰিপ্টৰ বাবে এপ্লাই কৰিছিলা। ওকে, মই এই ভিডিও এই চেনেলটিতে মই দেখাই দিছিলো যে তোমালোকে যদি তোমাৰ মনে ভবা নম্বৰ লাভ কৰা নাই এইচএস ফাইনেলত 2024 বৰ্ষৰ দেন কেনেকৈ ৰিচেকিংৰ বাবে এপ্লাই কৰিবা। ওকে, আৰু যি সকলে এপ্লাই কৰিছা মোক সুধি আছিলা যে ৰিজাল্ট কেতিয়া দিব। সো অলৰেডি ৰিজাল্ট প্ৰকাশ কৰা হৈ গৈছে। সো আজিৰ ভিডিওটিত তাকেই ষ্টেপ বাই ষ্টেপ দেখাম যে তোমালোকে শুদ্ধভাৱে কেনেকৈ নিজৰ ৰিজাল্টটো চাব পাৰিবা। ওকে, আৰু বহুতৰে ক্ষেত্ৰত দেখা গৈছে তাত ৰিজাল্ট নট চেঞ্জ এনেকুৱা প্ৰব্লেম দেখা গৈছে, মানে কোনেও পাৰা নাই বুলি কৈ আছে চাব। ওকে, সো আজিৰ এই ভিডিওটিত সকলোখিনি ডিটেইলছত দেখাম যে যদি তোমাৰ ৰিজাল্ট নট চেঞ্জ বুলি আহিছে দেন একচুৱেলি তোমাৰ ৰিজাল্টটো চেঞ্জ হৈছে নে হোৱা নাই, লাষ্টত কেনেকৈ গম পাবা, এই সকলোখিনি কথা আজিৰ এই ভিডিওটিত ডিছকাছ কৰিম। সো পোনপ্ৰথমে তোমালোকে কি কৰিবা, যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিবা। ওকে, আমি কৰিলোঁ এটা ব্ৰাউজাৰ ওপেন এণ্ড দেন তাত চাৰ্চ কৰিবা ahsec, দ্যাট ইজ আসাম হাই ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিল। ওকে, এণ্ড দেন ফাৰ্ষ্ট লিংকটোত ক্লিক কৰি দিবা। ইয়াত দেখা পাইছা তোমালোকৰ বহুতো এনেকুৱা ধৰণৰ তলফালে গ'লে লিংক ওপেন হ'ব, বাট তোমালোকে কি কৰিবা, ইয়াত এটা ৰিজাল্টৰ অপশ্যন দেখা পাইছা, এইটো ৰিজাল্ট, ইয়াত ক্লিক কৰি দিবা। ওকে, সো তলফালে গৈ থাকিলে ইয়াত পোনপ্ৰথমে তোমালোকে দেখা পাইছা ৰিচেকিং ৰিজাল্ট অফ ছায়েন্স ষ্ট্ৰীম। ওকে, কেইদিনমান পিছত বা অলপ সময় পিছত ইয়াত আৰ্টছ ষ্ট্ৰীমৰো আহি যাব পাৰে। সো তোমালোকে এনেকৈ এইটো চেক কৰি থাকিবা। ওকে, সো মই ছায়েন্স ষ্ট্ৰীমৰটোৱে দেখাই দিওঁ কেনেকৈ ৰিজাল্টটো চেক কৰিবা, সকলোৰে বাবে চেম প্ৰচেছ হ'ব। ওকে, সো কি কৰিবা, ইয়াৰ নিজৰ যিটো ষ্ট্ৰীমৰ ৰিজাল্ট হয় তাত লিংকটোত ক্লিক কৰি দিবা। সো ষ্টুডেণ্ট, তাত ক্লিক কৰাৰ পিছত তোমালোকৰ সন্মুখত এনেকুৱা এখন পেজ ওপেন হ'ব আৰু ইয়াত দেখা পাইছা তোমালোকৰ ৰোল নাম্বাৰ, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু যিটো ৰেজিষ্ট্ৰেশ্যন ইয়াৰ যিটো হ'ব 2022-23 যেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিছিলা, এই সকলোখিনি ডিটেইলছ দি কিনে ফাইন ৰিজাল্টৰ যিটো অপশ্যন দেখা পাইছা তাত ক্লিক কৰি দিবা। ওকে, সো কি কৰিবা, নিজৰ ৰোল নাম্বাৰ ইয়াত এণ্টাৰ কৰিবা। তোমালোকে জানা তোমালোকৰ এডমিট কাৰ্ডত এই সকলোখিনি ডিটেইলছ থাকে। ওকে, সো ষ্টুডেণ্ট, ইয়াত দেখা পাইছা যে ইয়াত লিখিছে ৰিজাল্ট নট চেঞ্জ, অৰ্থাৎ তুমি যিখন ছাবজেক্টৰ বাবে ইয়াত ৰিচেকিঙৰ বাবে এপ্লাই কৰিছিলা তাৰ কোনো ৰিজাল্ট চেঞ্জ হোৱা নাই, অৰ্থাৎ মাৰ্ক চেঞ্জ হোৱা নাই, এনেকৈ আহিছে। ওকে, সো এইটো কনফাৰ্মেশ্যন কেনেকৈ ল'বা যে তোমালোকৰ একচুৱেলি মাৰ্ক চেঞ্জ হৈছে নে হোৱা নাই, কাৰণ বহুতৰে ক্ষেত্ৰত এই প্ৰব্লেমটো অহা দেখা গৈছে। ওকে, সো কি কৰিবা তোমালোকে, মই এটা কথা কৈ দিওঁ, প্ৰত্যেক বছৰে ৰিচেকিঙৰ ৰিজাল্ট প্ৰকাশ পোৱাৰ পিছত তোমালোকৰ এখন লিষ্ট প্ৰকাশ কৰি দিয়া হয়। ওকে, যেনেকুৱা ধৰা ইয়াত ৰিজাল্টত যেতিয়া আমি ক্লিক কৰিম ন, দেন তলফালে গৈ থাকিলে ইয়াত দেখা পাইছানে ৰিচেকিং ৰিজাল্ট অফ আৰ্ট ষ্ট্ৰীম ফাৰ্ষ্ট লিষ্ট। ওকে, এনেকৈ বেলেগ বেলেগ লিষ্ট প্ৰকাশ কৰা হয়। ইয়াত দেখা পাইছা ছেকেণ্ড লিষ্ট, এনেকৈ ফাৰ্ষ্ট লিষ্ট, ছেকেণ্ড লিষ্ট, থাৰ্ড লিষ্ট, এনেকৈ মানে ৰিজাল্টটো ওলাই থাকে লিষ্ট হিচাপত। এইটো হৈছে তোমালোকে চেক কৰিব পাৰা তোমাৰ ৰিজাল্ট চেঞ্জ হৈছে নে হোৱা নাই। আৰু যদি কনফাৰ্মেশ্যন ল'ব খোজা কি কৰিবা, কেইদিনমান পিছত মই ভিডিঅ' দি দিম, ডণ্ট ৱৰি, বা মই এটা আপডেট দি দিম। সো তোমালোকৰ লিষ্ট প্ৰকাশ কৰা হ'ব আৰু সেই লিষ্টত তোমাৰ নাম থাকিব, তুমি কোনটো ছাবজেক্টত ৰিচেকিঙৰ বাবে এপ্লাই কৰিছিলা সেইটো থাকিব, লগতে আগৰ মাৰ্ক কি আছিল আৰু এতিয়া মাৰ্ক চেঞ্জ হৈ কিমান হ'ল, এই সকলোখিনি তাত লিখা থাকিব। মই দেখাই দি আছোঁ লাষ্ট ইয়াৰৰখন, যেনেকৈ দেখা পাইছা এইখন লাষ্ট ইয়াৰৰ আৰ্ট ষ্ট্ৰীমৰ ৰিজাল্ট গেজেট বুলি ভাবিব পাৰা। সো ইয়াত দিছে ৰিজাল্টছ অফ ৰিচেকিং অফ আনচাৰ স্ক্ৰিপ্ট হায়াৰ ছেকেণ্ডাৰী ফাইনেল এক্সামিনেশ্যন 2023, বাট এই বছৰৰ বাবে 2024 বুলি আহিব। ওকে, সো তলফালে গৈ থাকিলে ইয়াত আৰ্ট ষ্ট্ৰীমৰ দিছে দিয়াচোন, ইয়াত তোমালোকৰ ৰোল নাম্বাৰ, কি ছাবজেক্টত এপ্লাই কৰিছিলা সেইটো আহিব, লগতে আগৰ অৰ্থাৎ অৰিজিনেল মাৰ্ক কিমান আছিল, ৰিচেকিং কৰাৰ পিছত তোমালোকৰ তাত মাৰ্ক কিমান হ'ল, ৰিজাল্ট ডিভিজন কি, এই সকলোখিনি আহি যাব। ইয়াত দেখা পাইছা প্ৰথমে আছিল 27, দেন ৰিচেকিং কৰাৰ পিছত হ'ল ইংলিছত 31। ওকে, আৰু যিসকলৰ মাৰ্ক চেঞ্জ হোৱা নাই দেন একে একে মাৰ্ক থাকিব, 28 আছিলে আগতে, এতিয়াও 28। ওকে, এনেকৈ তোমালোকে চাই ল'ব পাৰা। ওকে, ইংলিছৰ ক্ষেত্ৰত হওক বা বেলেগ ছাবজেক্টৰ ক্ষেত্ৰত হওক সকলোখিনি তোমালোকৰ ইয়াত আহি যাব ষ্ট্ৰীম হিচাপে। চ' এই লিষ্টখন যেতিয়া পাব্লিছ হ'ব কেইদিনমান লাগিব পাৰে বা 2-3 দিনতো প্ৰকাশ পাব পাৰে। চ'
তেতিয়া তোমাৰ নিজৰ ৰোল নাম্বাৰ আৰু সাবজেক্টটো এনেকৈ চেঞ্জ কৰি কিনে কনফাৰ্মেশ্যনটো ল'ব পাৰা যদি তোমালোকৰ ডাউট হৈছে যে ৰিজাল্ট চেঞ্জ হ'ব লাগিছিল বাট ইয়াত ৱেবছাইটত যেতিয়া আমি চেক কৰিছোঁ দেন আমাৰ ৰিজাল্ট নট চেঞ্জ বুলি আহি আছে অ'কে এইটো বহুতৰে মানে প্ৰব্লেম হোৱা দেখা গৈছে চ' আজি ভিডিঅ'টোত এইখিনিয়ে আছিল কিবা যদি কনফিউজন আছে কমেণ্ট কৰিবা লগতে আমাৰ হোৱাটছএপ গ্ৰুপতো জইন হৈ ল'বা চ' থেংক ইউ থেংকছ ফৰ ৱাচিং দ্য ভিডিঅ' বাই বাই